দেখিলে বুকু কপিব আপোনাৰো। ফেনে ফুটুকাৰে ওফন্দি থকা দিছাঙৰ বুকুৱেদি তুলুঙা হাত নাৱেৰে নিতৌ ইপাৰ সিপাৰ হবলগীয়া হৈছে কণ কণ ছাত্ৰ ছাত্ৰীৰ পৰা আৰম্ভ কৰি ৰোগীলৈকে। নাই কোনো লাইফ জেকেট, নাই কোনো নিৰাপত্তা। অকণমান ইফাল সিফাল হলে ঘটিব পাৰে ভয়ংকৰ ঘটন। হয়, এই দৃশ্য শিৱসাগৰ বেটবাৰী মৌজাৰ মিঠা পুখুৰী। শিৱসাগৰ বেটবাৰী মৌজা আৰু বকতা মৌজাৰ ইকোৰাতলীৰ মাজত আজি পৰ্যন্ত এখন দলং নিৰ্মাণ নহ'ল। ফলত জনসাধাৰণে নিতৌ দিছাং নদীৰ বুকুৱেদি অতি বিপদজনকভাৱে যাতায়াত কৰি আহিছে। বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলে বিদ্যালয়লৈ তুলুঙা হাত নাৱেৰে অতি বিপদজনকভাৱে অহা যোৱা কৰিবলগীয়া হৈছে, যদিও আজি পৰ্যন্ত চৰকাৰে নললে উচিত পদক্ষেপ। দিছাঙৰ পানী বাঢ়িলে ছাত্ৰ ছাত্ৰীসকলে বিদ্যালয় ক্ষতি কৰিবলগীয়া পৰিস্থিতিৰ উদ্ভৱ হয়, ৰোগীও কঢ়িয়াবলগীয়া হয়। এনেধৰণে বৰষুণ তথা প্ৰতিকূল বতৰত অতি বিপদজনক হৈ পৰে যাতায়াত। কেতিয়া চৰকাৰে এখন পকী দলঙৰ ব্যৱস্থা কৰি দিব? দুৰ্ঘটনা হলেহে চকু মেল খাব নেকি চৰকাৰ, প্ৰশাসনৰ নে জনপ্ৰতিনিধি? দলঙৰ প্ৰয়োজন হৈছে ইয়াত, এখন ল'ৰা ছোৱালীবিলাক ইমান কষ্ট অহা যোৱা কৰিছে। এতিয়া যিহেতু ৰাতিপুৱা মৰ্ণিঙতে হেৰিটো দি দিছে স্কুল, স্কুললৈ সোনকালে ওলাই আহিব লাগে, তাতে বতৰ বেয়া, পৰীক্ষাৰ কাৰণেও দিগদাৰ হয়। বিপদজনক, ইয়াত বহুত বিপদজনক, প্ৰত্যেক বছৰে এনেকুৱা বানপানী হয় ইয়াত, আমি কি কৰিম? এনেধৰণে আহিবলগীয়া হয় প্ৰত্যেক বছৰে ল'ৰা ছোৱালী। ৰোগী অনা নিয়া কৰিবলৈ হ'লে চোফাৰত আনে, চোফাৰত আনিব, আনি নাৱত পাৰ কৰাব, আকৌ এইপাৰে দাঙি পেলাই চোফাৰত দুটাই ধৰি নিয়ে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।